এয়া ইতিমধ্যে পুলিচক কেনেদৰে লৈ গৈছে, আৰক্ষী এজন জোৱানক তেওঁলোকে লৈ গৈছে, এনেদৰে সেই ড্ৰাইভাৰজনে লৈ গৈছে, দেখুৱাইছে। ডিমৌৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আকৌ দুৰ্ঘটনা। সোমবাৰৰ ভয়ংকৰ দুৰ্ঘটনাই 9 জনকৈ লোকৰ প্ৰাণ কাঢ়ি নিয়াৰ পিছত বুধবাৰে পুনৰ সংঘটিত হ'ল আন এক ভয়াৱহ দুৰ্ঘটনা। এয়া কোনো হিন্দী চিনেমাৰ একশ্যনৰ দৃশ্য নহয়। চাওক কিদৰে দুৰ্ঘটনা সংঘটিত কৰা চালকৰ মইমতালি ৰাষ্ট্ৰীয় ঘাইপথত। ট্ৰাকত আৰক্ষীক ওলমাই লৈ গৈছে শ শ মিটাৰ। যেন খাকি পোছাক ধাৰীকো কেৰেপ নকৰে উদণ্ড ট্ৰাক চালকে। পুনৰ চাওক হিন্দী ছবিৰ কায়দাৰে কিদৰে আৰক্ষী জোৱানজনক গাড়ীত ওলমাই লৈ গৈছে খুৰামত্ত ট্ৰাক চালকে। এই দৃশ্য ডিমৌৰ ৰাজমাই অঞ্চলৰ। সোমবাৰে সংঘটিত হোৱা শোকাবহ দুৰ্ঘটনাস্থলীৰ পৰা মাত্ৰ 1 কিলোমিটাৰ দূৰত্বতেই ট্ৰাকে মহতিয়াই নিলে এইখন বাহন, আৰু তাৰ পাছতেই ট্ৰাক সহিতে পলায়ন কৰিছিল ট্ৰাকখনৰ চালক। কিন্তু পুনৰ সেই একেই বাটেৰেই উভতি আহিছিল দুৰ্ঘটনা সংঘটিত কৰি থৈ যোৱা এই ট্ৰাকখন, আৰু এয়া তাৰ পিছৰ দৃশ্য। ৰাইজ আৰু আৰক্ষীয়ে ট্ৰাকখন চিনি পাই সংকেত দিছিল ৰখাবলৈ, কিন্তু উদণ্ড চালকে কি কৰিলে আকৌ এবাৰ ভালদৰে চাওক। চালকক বাহনৰ পৰা নমাই আনিবলৈ চেষ্টা কৰা আৰক্ষীক ওলমাই লৈ গ'ল তীব্ৰ গতিত। ঘটনাস্থলীৰ পৰা পুনৰ এইদৰেই পলায়ন কৰিলে ট্ৰাকসহ খুৰামত্ত চালকে। আৰক্ষী জোৱানক এজনক লৈ গৈছে। ৰাষ্ট্ৰীয় ঘাইপথটো বনোৱা নাই, আৰু এটা কথা, তেওঁলোকে এটা ছাইড বনাই ল'ব লাগে, এইটো ছাইডে বৃহৎ এটা গাঁত খান্দি লৈ তেওঁলোকে মন ফাণ্ড কৰি যায়। 9 জন মৰিছে পৰহিদিনা, আজি আকৌ এই 4-5 জন মানুহ মৰিবলগীয়া প্ৰথমতে প্ৰাণ ৰক্ষা পৰিছে। অকল ফলেণ্ডৰ কাৰণে হৈছে, অকল ফলেণ্ড কোম্পানীয়ে খান্দি দিয়াৰ কাৰণে হৈছে, কোম্পানী গাফেলটিৰ কাৰণে এই আজি জনসাধাৰণৰ এই গতি হৈছে। ডিমৌৰ ৰাজমাইত সংঘটিত হোৱা এই ভয়ংকৰ দুৰ্ঘটনাত কম বেছি পৰিমাণে আহত হয় 4 জনকৈ আৰোহী, আৰু সেইবাবেই আৰক্ষী স্থানীয় ৰাইজে আগভেটা দি খুৰামত্ত চালকক কৰায়ত্ত কৰিবলৈ বিচাৰিছিল। কিন্তু খুৰামত্ত ট্ৰাক চালকৰ দৌৰাত্ম দেখি সকলোৱে তবধ মানিলে। অৱশেষত যেনিবা আৰক্ষীৰ আন এটা দল আগুৱাই গৈ উদ্ধাৰ কৰিলে আৰক্ষী জোৱানজনক, আৰু জব্দ কৰিলে ট্ৰাকখন, আটক কৰিলে খুৰাৰ ৰাগীত মাতাল চালকক। আজি আমাৰ এই আলিটো গোটেই কিনাৰটো খান্দি ধ্বংস কৰি পেলালে। ধ্বংস কৰি পেলোৱাৰ লগে লগে কামটো তেখেতলোকে দ্ৰুতগতিত কৰিব লাগে, নিম্ন গতিত, সদায় নিম্ন মানদণ্ডত কাম চলি আছে। 11 মানুহ মৰিছে, আজি আকৌ এখন গাড়ী ইয়াত এক্সিডেণ্ট কৰি হৈছে, গতিকে চূড়ান্ত মানে ফুলেণ্ডে গাফেলটিৰ কাৰণে আজি এক্সিডেণ্টবিলাক হ'বলৈ পাইছে। উল্লেখ্য যে ৰাষ্ট্ৰীয় ঘাইপথৰ এনে জৰাজীৰ্ণ ৰূপৰ বাবেই এটা দিনৰ ব্যৱধানত 2টাকৈ ভয়াৱহ দুৰ্ঘটনা সংঘটিত হ'ল ডিমৌৰ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত। ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণৰ নামত চলি থকা ভেকু ভাওনাৰ বাবেই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ পৰিণত হৈছে মৃত্যুদূতলৈ। কেমেৰা পাৰ্চন নবীনৰ সৈতে ডিমৌৰ পৰা শেখৰ জ্যোতি দুৱৰী, নিউজ লাইভ।